আৰু সবচে ভাল লাগি আছে এই ডাঙৰ খেলাখন আমাৰ গোৱালপাৰা ডিস্ট্ৰিক্টত হৈ আৰু খেলাখনৰ টিকেটৰ লাষ্ট ডেট হৈছে আপোনালোকৰ হাই কি খবৰ আপোনালোকৰ বন্ধুসকল আপোনালোকৰ কাৰণে খুবেই এটা ভাল খবৰ লৈ আহিছোঁ 6 লাখ টকা বন্ধুসকল 6 লাখ কি ভাবি আছে আপোনালোকে মই 6 লাখ কৈ আছোঁ এখন বম ডাঙৰ ফিশিং কম্পিটিশন পাতা হৈছে দেৱালীৰ কাৰণে তো প্ৰথম পুৰস্কাৰটা আছে 6 লাখ আৰু বহুকিটা পুৰস্কাৰ আছে প্ৰথম পুৰস্কাৰ 6 লাখ সেকেন্ড পুৰস্কাৰ হৈছে 4 লাখ তাৰ পিছত থাৰ্ড পুৰস্কাৰ হৈছে 2 লাখ ফৰ্থ পুৰস্কাৰ হৈছে 1 লাখ ফিফথ পুৰস্কাৰ হৈছে 50,000 আৰু সৰু এনেকৈ 20,000ৰ 10টা পুৰস্কাৰ আছে 10,000ৰ 10টা পুৰস্কাৰ আছে তো খেলাখন ক'ত হ'ব কেনেকৈ পাৰ্টিচিপেট কৰিব লাগিব আপোনালোকক গোটেইখিনি কৈ আছোঁ মই আপোনালোকক জাগাটো দেখাই আছোঁ তাৰপিছত কৈ আছোঁ মই আপোনালোকে জাগাটো চাই লওক এয়া এইটোৱে এই পুখুৰীটো দেখিব পাৰে আপোনালোকে য'ত খেলখন অনুষ্ঠিত হ'ব আৰু ইয়াতে দেখিব পাৰে ইমান ডাঙৰ পুখুৰী এইটো আৰু ওপৰত বেনাৰ লগাই আছে খেলখনৰ আৰু এই পুখুৰীটো ক'ত আছে আপোনালোকক জনাই দিওঁ মই এই পুখুৰীটো আছে গোৱালপাৰা ডিস্ট্ৰিক্টৰ মাটিয়া থানা অন্তৰ্গত সাৰাপাৰা গাঁৱত আছে এই পুখুৰীটো কিমান ডাঙৰ পুখুৰী কমপ্লিট 7 বিঘা মাটিৰে আৱৰা এই পুখুৰীটো আৰু এই পুখুৰীতে হ'ব সেই খেলখন আচৰিত ধৰণৰ খেলখন এই খেলখন হ'ব অক্টোবৰৰ 22 তাৰিখে ৰাতিপুৱা 10 বজাৰ পৰা আবেলি 3 বজালৈ এই খেলখন চলিব আৰু সেইখিনি সময়ৰ ভিতৰত যিজনে ডাঙৰ মাছটো উঠাব পাৰিব তেওঁ সেই 6 লাখ টকা পাব প্ৰথম পুৰস্কাৰ আৰু বাকিখিনি পুৰস্কাৰটো আছে আপোনালোকক কলোৱে আৰু এই খেলখনত আপোনালোকে কোনো ধৰণৰ জাল ব্যৱহাৰ কৰিব নোৱাৰিব অকল বঞ্চি দি মাৰিব লাগিব ইয়াতে মানে টেষ্ট কৰি আছে এই বঞ্চি দি মাৰি কিন্তু এইটো বঞ্চি নহয় আপোনালোকে যেনেকা বঞ্চি আনে তেনেকাই হ'ব আপোনালোকৰ তো ফিশিং ৰড আনিছে তো যদি মাছ মাৰে খায় নে নাখায় বঞ্চিত তো এইটো টেষ্ট কৰি আছে ইয়াতে পুখুৰীটো বহুত ডাঙৰ পুখুৰী হয় আৰু ডাঙৰ পুখুৰীত ডাঙৰ মাছ মাৰিবলৈ আপোনালোকে টিকেট কাটিব লাগিব এয়া বেনাৰখন দেখাই দিছোঁ আপোনালোকক বেনাৰখনত লিখাই আছে 3,000 টকাৰ টিকেট 3,000 টকাৰ টিকেট কাটি আপোনালোকে 6 লাখ টকা পৰ্যন্ত জিকিব পাৰে জিকিবলৈ আপোনালোকে আহিব লাগিব এই গাঁওখনলৈ মই আকৌ এবাৰ এই গাঁওখনৰ নাম কৈ দিছোঁ আপোনালোকক সাৰাপাৰা আপোনালোকে দুটনৈ হৈ আহিব পাৰে মাটিয়া হৈ আহিব পাৰে গাঁওখন দেখালোঁ আপোনালোকক এই গাঁওখনতে হ'ব সেই খেলাখন আৰু অল আসাম বেচিছ খেলা হ'ব আৰু সবচে ভাল লাগি আছে এই ডাঙৰ খেলাখন আমাৰ গোৱালপাৰা ডিস্ট্ৰিক্টত হৈ আছে ইয়াৰ আগতে এবাৰ হৈ গ'ল আৰু এইখন সেকেন্ড হৈ আছে তাত আছিল 5 লাখ ফাৰ্ষ্ট পুৰস্কাৰ ইয়াতে দিছে 6 লাখ ফাৰ্ষ্ট পুৰস্কাৰ সেইকাৰণে মই নিজেই টিকেট কাটিছোঁ এইবাৰ মই নিজে পাৰ্টিচিপেট কৰিম আৰু আপোনালোকে আহিব যোনে পাৰে পাৰ্টিচিপেট কৰিবলৈ আৰু খেলাখনৰ টিকেটৰ লাষ্ট ডেট হৈছে আপোনালোকৰ 19 তাৰিখে টিকেট আপোনালোকে অনলাইন যোগে টিকেট কাটিব পাৰিব ইয়াতে কণ্টেক্ট নম্বৰ আহি আছে আপোনালোকে অনলাইন যোগে টিকেট কাটিব পাৰিব আৰু খেলাখন হ'ব 22 তাৰিখে অহা মাহৰ 22 তাৰিখে খেলাখন হ'ব আৰু তাত মই থাকিমে আপোনালোকক ভিডিঅ' দিম আপোনালোকে চাব পাৰিব ভিডিঅ'টো চাব পাৰিব আৰু পাৰিলে খেলাখন লাইভ চাব যাব আৰু নোৱাৰিলে মোৰ ভিডিঅ'ত চাব তো এইখিনি এটা সৰু খুচে আপোনালোকক ইনফৰমেশ্যন দিলোঁ ইমান ডাঙৰ খেলা হৈ আছে আমাৰ অসমৰ গোৱালপাৰাত হৈ আছে তো সেইটোৱে ভাল লগা এটা ইনফৰমেশ্যন আপোনালোকক দিলোঁ আপোনালোকে চাই কেনেকুৱা পালে আপোনালোকে জনাব কমেণ্টত আৰু যদি ভিডিঅ'টো চাই কিবা এটা ইনফৰমেশ্যন পালে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব আৰু পাৰ্টিচিপেট কৰিবলৈ যাব তাত গ'লে লগ পাম আপোনালোকক তো আজিৰ কাৰণে বাই বাই